অৰুণোদয় আঁচনিৰ জৰিয়তে প্ৰত্যেক বিধানসভা সমষ্টিৰ পোন্ধৰ হাজাৰ পৰিয়ালক মাহেক প্ৰতিদিনৰ নিচিনা আজিও এটা নতুন ভিডিঅ' লৈ আহিছো এটা ডাঙৰ খবৰ লৈ আহিছো অৰুণোদয় আঁচনিৰ বিষয়ে যিসকলে অৰুণোদয় আঁচনিত এপ্লাই কৰিছিল অৰ্থাৎ অৰুণোদয় আঁচনিৰ কেইবাটাও কিস্তি পাইছে সেইসকলৰ বাবে লৈ আহিছো আজি এটা সুখবৰ অৰুণোদয় আঁচনিৰ যিটো মাৰ্চ মাহৰ টকা পাব লাগে পঞ্চম কিস্তি সেই কিস্তিটো কেতিয়া পাব সবিহে আজি এইটো ভিডিঅ'ৰ জৰিয়তে প্ৰমাণিতভাৱে জনাই দিম লগতে জনাই দিম যে কোনসকলে পাব এই মাহৰ কিস্তিটো আৰু কিমানকৈ পাব সেই বিষয়ে জনাই দিম তিনি হাজাৰ টকা পাব নে আঠশ ত্ৰিশ টকাকৈ পাব এই মাহত সবিহে আজি এইটো ভিডিঅ'ৰ জৰিয়তে প্ৰমাণিতভাৱে জনাই দিম ডক্তৰ হিমন্ত বিশ্ব শৰ্মাই কি কৈছে সবিহে আপোনালোকে এইটো ভিডিঅ'ৰ জৰিয়তে চাব পাৰিব গতিকে আপোনালোকে এইটো ভিডিঅ' প্ৰথমৰ পৰাই শেহলৈকে অতি মনোযোগেৰে চাই যাব আৰু আমাৰ চেনেলটোত যদি আপোনালোকে নতুনকৈ আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব এনেধৰণৰ নতুন নতুন সদায় ভিডিঅ' বিলাক পাই থাকিবলৈ আহক আমি দেৰি নকৰি এই ভিডিঅ'টো আৰম্ভ কৰক সকল আপোনালোকে পেজ কেইটা মনোযোগ হিতাধিকাৰীয়ে কথা ঘোষণা কৰিছে হিমন্ত বিশ্ব শৰ্মাই যিটো মাৰ্চ মাহৰ কোন তাৰিখৰ পৰা কোন তাৰিখৰ ভিতৰত দিয়া হব সবিহে তাৰ পিছতে কোনসকলে ত্ৰিশ তিনি হাজাৰকৈ টকা পাব আৰু কোনসকলে আঠশ ত্ৰিশ টকাকৈ পাব কোন মাহৰ পৰা পাব সবিহে জনাই দিম ইয়াত মনোযোগেৰে চাই থাকক ইয়াত কৈছে যে জানুৱাৰী যিটো দন আছিল জানুৱাৰীৰ দনটো ত্ৰিশ জানুৱাৰীৰ পৰা একত্ৰিশ জানুৱাৰীৰ ভিতৰত মহিলাসকল আৰু যিসকলে দিবাংগ ব্যক্তি আছে বড়ো বা মহিলা সেই সোমাইছিল তাৰপিছত ফেব্ৰুৱাৰী মাহৰ ফেব্ৰুৱাৰীৰ পৰা ফেব্ৰুৱাৰীত দিয়া হৈছিল এইকেইটা দিনৰ পৰা বেংক একাউণ্টলৈ ট্ৰেন্সফাৰ কৰি দিয়া হৈছিল তাৰপিছত এতিয়া আহিছে মাৰ্চ মাৰ্চ ইয়াত কৈছে যে মাৰ্চ মাহৰ দন যিটো আছে অৰুণোদয় আঁচনিৰ সেই মাৰ্চ মাহৰ দনটো ছাব্বিছ মাৰ্চৰ পৰা একত্ৰিশ মাৰ্চৰ ভিতৰত লাভ কৰিব যিসকলে অৰুণোদয় আঁচনি আঁচনিত আবেদন কৰিছিল অৰ্থাৎ এপ্লাই কৰিছিল ইয়াত আৰু মনোযোগক ইয়াত কৈছে যে ছাব্বিশ মাৰ্চৰ পৰা একত্ৰিশ মাৰ্চৰ ভিতৰত লাভ কৰিব যিসকলে অৰুণোদয় আঁচনিত এপ্লাই কৰিছিল সেই অৰুণোদয় আঁচনিত এপ্লাই কৰা

লখিমপুৰত বিশাল চাইকেল ৰেলীত বিধানসভা নিৰ্বাচনৰ ৰন্ধকা বজালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে লখিমপুৰ নগৰ সমীপৰ পানীগাঁৱৰ পৰা আজাদ হৈ প্ৰায় বিশ কিলোমিটাৰ জোৰা বিশাল চাইকেল ৰেলীত মন্ত্ৰীগৰাকীয়ে সংগ দিলে প্ৰায় দহ সহস্ৰাধিক লোকে উপস্থিত মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰে যে অৰুণোদয় আঁচনিৰ অধীনত অৰুণোদয় আঁচনিৰ অধীনত হিতাধিকাৰী আঠশ ত্ৰিশ টকাৰ পৰিৱৰ্তে লাভ কৰিব তিনি হেজাৰকৈ টকা এইটো ইলেকশ্যনৰ পিছতহে লাভ কৰিব ইলেকশ্যনৰ আগত নাপায় অৰ্থাৎ বিজেপি চৰকাৰ আহিলেহে পাব নহলে নাপায় কৈছে ফটাফটি তৰঙা নদীৰ ওপৰত ছাব্বিছ দশমিক বিশ কোটি টকা বয়সাপেক্ষে নিৰ্মাণ কৰিবলৈকে লোৱা দুশ চল্লিশ মিটাৰ দৈজ্ঞৰ দলংখনৰ আধাৰশিলা স্থাপন কৰি মংগলবাৰে এই কথা ঘোষণা কৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে আধাৰশিলা স্থাপন অনুষ্ঠানত ভাষণ দি মন্ত্ৰীগৰাকীয়ে কয় যে বিজেপি চৰকাৰৰ প্ৰতিটো দৰিদ্ৰ দৰিদ্ৰ পৰিয়ালক অৰুণোদয় আঁচনি দিব কৈছে প্ৰতিগৰাকী অসমৰ দৰিদ্ৰ পৰিয়ালক প্ৰতি অৰুণোদয় আঁচনি দিব যদি দুহেজাৰ একৈশ বৰ্ষত চৰকাৰখন আহে কৈছে প্ৰতিটো দৰিদ্ৰ পৰিয়ালক অৰুণোদয় আঁচনি দিব ইয়াৰ আমাৰ দৃঢ় প্ৰতিশ্ৰুতি আমি আঠশ তৰ ত্ৰিশ টকা নহয় তিনি হেজাৰকৈ টকা দিব দুহেজাৰ একৈশ বৰ্ষত যদি নিৰ্বাচনত জিকে তেওঁ কৈছে যে প্ৰতিমাহে প্ৰতিটো দৰিদ্ৰক দৰিদ্ৰ পৰিয়ালক দিম এই টকা কৈছে এই দিশত আমি কাম কৰি আছো তেওঁ কয় যে পূৰ্বে এক পৰিবহত আছিল যে বিধৱা মহিলাক বেলেগ চকৰ চাইছিল দিবাংগ ল'ৰা ছোৱালীক থাকিলে ঘৰৰ বুজা বুলি ভাবিছিল বিয়া নোহোৱা ছোৱালী স্বামী ঘৰ এৰি অহা ছোৱালীসকল সেইসকলক দিয়া হ'ব অৰুণোদয় আঁচনি অসমত যিমানখিনি এনেকুৱা মানুহ আছে সকলোকে দিয়া হ'ব এই অৰুণোদয়া আঁচনি আচনি দুহেজাৰ একৈছ বৰ্ষত যদি ইলেকশ্যনত জি কে হিমন্ত বিশ্ব শৰ্মাই সেই কথা ঘোষণা কৰিছে এইটো ভিডিঅ'ৰ জৰিয়তে কিবা যদি বুজাত অসুবিধা হৈছে তেনেহ'লে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই থৈ যাব আমি পৰৱৰ্তী ভিডিঅ'ৰ সৈতে আপোনালোকক সুন্দৰভাৱে প্ৰমাণিতভাৱে জনাই দিম থেংক ইউ আজিলৈকে